हेलो एवरीवन, वेलकम टू लर्न विथ यस्मिन। आज वीडियो आमी पुरीम क्लास 12 बायोलॉजी चैप्टर 7 क्रम विकास। आमी क्रम विकासर विषय पढ़ी आसिलु जी फॉर्म केने दरे सृष्टि होइसिल। इयार आगर वीडियो मैं सराई लैके आलोचना करिसो। आज आमी साम स्तन्यपायी प्राणी समूह केने दरे सृष्टि होइसिल। सो आमी आगर वीडियो पालो जे जी फॉर्म जेतिया पृथ्वीत आहिसिल तेतिया प्रथमते एककी जीव सृष्टि होइसिल। एककी जीवर पड़ा लाहे लाहे बहुकोषी जीव, तार पिसोत अमेरुदंडी जीव, तार पिसोत हनु नथका मासर सृष्टि हल, पिसोत उद्भिदर सृष्टि हल, तार पिसोत हनु थका मास आरु हनु थका मासर पड़ा उभसर प्राणी, उभसर प्राणीर पड़ा सरीसृप प्राणी, सरीसृप प्राणी समूहर पड़ा चराईर सृष्टि होइसिल। आरु चराईर पड़ा लाहे लाहे कि हय स्तन्यपायी प्राणी समूहर सृष्टि हय। এতিয়া কি হয় যে যিটো স্তন্যপায়ী প্ৰাণীসমূহৰ যে সৃষ্টি হৈছিল, এই স্তন্যপায়ী প্ৰাণীসমূহ এই বাকী জীৱৰ আমি বিভিন্ন ধৰণৰ জীৱ চালোঁ, বিভিন্ন ধৰণৰ প্ৰজাতি প্ৰাণী চালোঁ, সেইসমূহতকৈ এই যিবোৰ স্তন্যপায়ী প্ৰাণী আছিল, স্তন্যপায়ী প্ৰাণীসমূহৰ কিছুমান গুণ আছিল। যেনেকুৱা স্তন্যপায়ী প্ৰাণীসমূহে পোৱালি জন্ম দিব পাৰিছিল, ইয়াৰ আগতে আমি চালোঁ যিবোৰ উপচৰ প্ৰাণী আছিল, উপচৰ প্ৰাণীয়ে কণী পাৰিছিল আৰু কণীবোৰ এনেকুৱা আছিল যে ৰ'দত বেয়া হৈ যাব পাৰিছিল। তাৰপিছত যেতিয়া সৰীসৃপ প্ৰাণী আহিলে, সৰীসৃপ প্ৰাণীসমূহে টান খোলা থকা কণী পাৰিবলৈ আৰম্ভ কৰিলে। তাৰপিছত সেই কণীবোৰ ৰ'দ বৰষুণত এনেদৰে কি হ'ব নোৱাৰিলে, বেয়া হ'ব নোৱাৰিলে। যেতিয়া স্তন্যপায়ী প্ৰাণী আহিলে, স্তন্যপায়ী প্ৰাণীসমূহে ডিৰেক্টলি পোৱালি জন্ম দিব পৰা হ'ল আৰু স্তন্যপায়ী প্ৰাণীবোৰ বাকী প্ৰাণীবোৰতকৈ বহুত জ্ঞানী আছিলে, ইণ্টেলিজেণ্ট আছিলে। সো বহুত ধৰণৰ স্তন্যপায়ী প্ৰাণী আমি দেখিবলৈ পাওঁ। যেনেকুৱা সৰীসৃপ প্ৰাণী সৃষ্টি হোৱাৰ সময়ত যেনেকৈ সৰীসৃপ প্ৰাণীসমূহে পৃথিৱীক ৰুল কৰি আছিলে, ঠিক তেনেদৰে স্তন্যপায়ী প্ৰাণী সৃষ্টি হোৱাৰ পিছত স্তন্যপায়ী প্ৰাণীসমূহে পৃথিৱীত এতিয়া ৰুল কৰি আছে। আমি বিভিন্ন ধৰণৰ স্তন্যপায়ী প্ৰাণী দেখিবলৈ পাওঁ। প্ৰতিটো স্তন্যপায়ী প্ৰাণীৰ ক্ৰম বিকাশৰ এটা বেলেগ বেলেগ ষ্টৰী আছে, যদিও আমি সেইবোৰ বিষয়ে ইমান ডিটেইলছত আজি অধ্যয়ন নকৰোঁ। তোমালোকে হায়াৰ ক্লাছত হয়তো পাবা বিভিন্ন ধৰণৰ জীৱসমূহ, স্তন্যপায়ী প্ৰাণীসমূহ কেনেদৰে ক্ৰম বিকাশ কৰিছিল। সো যেনেকুৱা ফৰ এক্সাম্পল যিবোৰ কুকুৰ আমি দেখিবলৈ পাওঁ, এইটো কোৱা হয় যে কুকুৰ যিবোৰ আছে সেইবোৰ শিয়ালৰ পৰা, গ্ৰে উল্ফ যিবোৰ আছিল তাৰ পৰা কি হৈছিল, সৃষ্টি হৈছিল। সো যদিও ক্ৰম বিকাশ হৈ জীৱসমূহ সৃষ্টি হৈছিল, স্তন্যপায়ী বিভিন্ন ধৰণৰ স্তন্যপায়ীৰ সৃষ্টি হৈছিল, তথাপিও এইটো সম্পূৰ্ণৰূপে প্ৰাকৃতিক প্ৰক্ৰিয়া নহয়। ইয়াতে মানুহেও কৃত্ৰিম প্ৰজনন প্ৰক্ৰিয়াৰেও এই প্ৰক্ৰিয়াত বহুত অৱদান আগবঢ়াইছিল। যেনেকুৱা কুকুৰৰ সৃষ্টিত কি কৰিছিল, বিভিন্ন ধৰণৰ উল্ফৰ পৰা যিবোৰ চৰিত্ৰ, তোমাৰ ডিজিয়াৰেবল কেৰেক্টাৰ যিবোৰ আছিলে, ভাল চৰিত্ৰ যিবোৰ আছিলে, সেইবোৰ লৈ পেলাই কি কৰা হৈছিল, বিভিন্ন ধৰণৰ কুকুৰ কৃত্ৰিম প্ৰক্ৰিয়াৰে সৃষ্টি কৰা হৈছিল। সো এইটো প্ৰাকৃতিক প্ৰক্ৰিয়াৰ লগতে কিছু পৰিমাণে মানৱসৃষ্ট প্ৰক্ৰিয়াও হয়। প্ৰথম স্তন্যপায়ীসমূহ চুৰুৰ দৰে আছিল। চুৰুচ সিহঁতৰ জীৱাশ্মসমূহ সৰু আকৃতিৰ, তাৰমানে প্ৰথমতে যিবোৰ স্তন্যপায়ী প্ৰাণীৰ সৃষ্টি হৈছিল সেইবোৰ সৰু আকাৰৰ আছিল, কাৰণ ইয়াৰ যিবোৰ জীৱাশ্ম পোৱা গৈছিল সেইবোৰ কি আছিল, একেবাৰে সৰু সৰু আছিল। আৰু আগৰ যিবোৰ জীৱৰ আমি তথ্য পাওঁ সেইবোৰ আমি জীৱাশ্ম অধ্যয়নৰ পৰাই পাওঁ, গতিকে আগৰ স্তন্যপায়ী প্ৰাণীৰ যিবোৰ জীৱাশ্ম পোৱা গৈছিল সেইবোৰ সৰু আকাৰৰ থকাৰ কাৰণে তাৰ পৰা অনুমান কৰিব পাৰি যে আগৰ স্তন্যপায়ীসমূহ সৰু আকাৰৰ আছিল। স্তন্যপায়ীসমূহে জন্মৰ আগতে নিজৰ পোৱালি নিজৰ শৰীৰত লৈ ফুৰিছিল। ইহঁত জৰায়ুচ আছিলে, ভিভিপৰাছ আছিলে, ইহঁতে কণী না
পৰা নাছিলে। সিহঁতৰ যেতিয়া সন্তানটো জন্ম হোৱাৰ আগলৈকে ইহঁতে নিজৰ গাত লৈ ফুৰিব পাৰিছিলে। ইয়াৰ লগতে স্তন্যপায়ী প্ৰাণীসমূহে আন প্ৰাণীতকৈ বুদ্ধিয়ক আৰু বিপদ সংকেত সহজে পাইছিল। কিবা বিপদ যদি আছে, চিকাৰী আছে, কিবা আছে, সেই বিষয়ে তেওঁলোকে গম পাইছিলে। সৰীসৃপৰ সংখ্যা কমি অহাৰ লগে লগে স্তন্যপায়ীৰ প্ৰভাৱ বিস্তাৰ হ'ল। চ' যেতিয়া সৰীসৃপ প্ৰাণীৰ সময় চলি আছিল, সেইটো সময়ত কেৱল সৰীসৃপ প্ৰাণী আটাইতকৈ বেছি আছিল যিয়ে পৃথিৱীক ৰোধ কৰি আছিল। তাৰপিছত যেতিয়া সৰীসৃপ প্ৰাণীসমূহ কমিব ধৰিলে, তেতিয়া স্তন্যপায়ী প্ৰাণীসমূহ লাহে লাহে বৃদ্ধি পাব ধৰিলে। দক্ষিণ আমেৰিকাত ঘোঁৰা, হিপ্পোপটেমাস, ভালুক, হহা ইত্যাদিৰ দৰে স্তন্যপায়ী প্ৰাণীসমূহ দেখিবলৈ পোৱা গৈছিল। চ' এইবোৰ প্ৰাণী প্ৰথমতে ক'ত সৃষ্টি হৈছিল? দক্ষিণ আমেৰিকাত। যেতিয়া কণ্টিনেণ্টেল ডিফ্ৰটৰ বাবে দক্ষিণ আমেৰিকাৰ উত্তৰ আমেৰিকাৰ সৈতে সংলগ্ন হ'ল, তেতিয়া এই প্ৰাণীসমূহ উত্তৰ আমেৰিকাৰ উদ্ভিদবিলাকৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব ধৰিলে। তাৰমানে দক্ষিণ আমেৰিকা আৰু উত্তৰ আমেৰিকা যেতিয়া লগ লাগিছিল, তেতিয়া দক্ষিণ আমেৰিকাত যিবোৰ প্ৰাণী আছিলে, প্ৰাণীসমূহে গৈ পেলাই উত্তৰ আমেৰিকাত যিবোৰ গছ, যিবোৰ হাবি বননিৰ সৃষ্টি হৈছিলে, তাতে থাকিবলৈ আৰম্ভ কৰিলে। এই একে কণ্টিনেণ্টেল ডিফ্ৰিটৰ বাবে অষ্ট্ৰেলিয়াৰ মনাধাৰী স্তন্যপায়ী প্ৰাণীসমূহ অন্য এক প্ৰতিযোগী নথকাৰ বাবে জীয়াই থাকিব পাৰিলে। আৰু সেইটো সময়ত যিবোৰ অষ্ট্ৰেলিয়াত যিবোৰ স্তন্যপায়ী প্ৰাণী আছিলে, মনাধাৰী স্তন্যপায়ী প্ৰাণী আছিলে, সিহঁতৰ কোনো প্ৰতিযোগী নাছিলে। সিহঁতে খাদ্য বা থকা ঠাইৰ কাৰণে প্ৰতিযোগিতা কৰিব নালাগিছিলে, কাৰণে সিহঁতে কি কৰিব পাৰিলে, সহজে সেইটো ঠাইত বহু দিনলৈকে থাকিব পাৰিছিলে। কিছুমান স্তন্যপায়ী সম্পূৰ্ণভাৱে পানীত থাকিল, যেনেকুৱা তিমি মাছ, ডলফিন, হিল আৰু সাগৰীয়া গৰু ইয়াৰ উদাহৰণ। চ' যিবোৰ স্তন্যপায়ী প্ৰাণী আছিল, তাৰে ভিতৰত কিছুমান আছিল যিবোৰ জলচৰ আৰু সেইবোৰ চিৰদিনৰ কাৰণে পানীতে আছিলে। তাৰ উদাহৰণ দিয়া আছে তিমি মাছ, আমি টিভিত দেখিবলৈ পাওঁ, ডলফিন, হিল, এইবোৰ এতিয়াও আছে। ঘোঁৰা, হাতী, কুকুৰ ইত্যাদিৰ ক্ৰমবিকাশৰ বৰ্ণনা অতি আমোদজনক। এই বিষয়ে তোমালোকে ওপৰৰ ক্লাছসমূহত পাবা, এইবোৰ কেনেকৈ সৃষ্টি হৈছিল। ইয়াতে মানুহৰো অৱদান আছিলে। নিজস্ব চেতনা আৰু ভাষা জ্ঞানৰ সৈতে মানুহৰ ক্ৰমবিকাশৰ বৰ্ণনা আটাইতকৈ আমোদজনক। মানুহ কেনেকৈ সৃষ্টি হৈছিলে সেইটোও কি হয়, ইণ্টাৰেষ্টিং হয়, যাৰ বিষয়ে আমি পঢ়িম। আৰু এইবোৰ কিছুমান চিত্ৰ হয় য'ত বিলুপ্ত হোৱা প্ৰাণীসমূহৰ বিষয়ে দিয়া আছে, বা জীৱসমূহৰ ক্ৰমবিকাশ কেনেকৈ হৈছিল সেই বিষয়ে দিয়া আছে। চ' আজি ভিডিঅ'ত আমি চালোঁ স্তন্যপায়ী প্ৰাণীসমূহ কেনেকুৱা আছিল, কেনেকুৱা ধৰণৰ স্তন্যপায়ী প্ৰাণী প্ৰথমতে সৃষ্টি হৈছিল সৰু আকাৰৰ দক্ষিণ আমেৰিকাত, আৰু এনেদৰে লাহে লাহে বিভিন্ন ঠাইত এইবোৰ বিয়পি পৰিছিল। চ' আজি ভিডিঅ'ত ইমানখিনিয়ে। ভিডিঅ' ভাল লাগিলে লাইক কৰিবা, ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।